सड़कों का मोहताज हूँ मैं। आ रहा हूँ मैं असम के सड़कों पर। कुमार इंजीनियरिंग का नया ताज हूँ मैं। कमिंग सून। कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। भरलुत उद्धार गीताश्री सिन्हार आनटो मोबाइल। गीताश्री भग्नी नेहाक লৈ চলাইছিল তালাচী। গীতাশ্ৰীৰ নিৰ্দেশত নেহাই পেলাইছিল মোবাইলটো। মঙলবাৰে ভৰলুত উদ্ধাৰ হৈছিল অঞ্জনৰ হত্যাত ব্যৱহৃত পিষ্টল। আজি 12 দিনত ভৰি দিলে ইজৰাইল হামাছৰ যুদ্ধই। গাজাত চিকিৎসালয়ত বোমা বৰ্ষণৰ 500ৰো অধিক লোকৰ মৃত্যুৰ আশংকা। যুদ্ধৰ মাজতে আজি ইজৰাইললৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন হামাছক সম্পূৰ্ণৰূপে নিঃশেষৰ লক্ষ্যৰে ইজৰাইলক সহায় আমেৰিকা। লোকসভা নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। 12খন নহয় 11খনতহে বিজেপিৰ বিজয় নিশ্চিত। এখন আসনত আধা হাৰি আছে বিজেপি। দুখনত নাই জয়ৰ কোনো সম্ভাৱনা। আজি কাতি বিহু। সন্ধিয়া চাকি তথা আকাশ বন্তিৰ পোহৰেৰে উজ্বলি উঠিব তুলসী তলৰ লগতে শস্য পথাৰ। শস্য শ্ৰীবৃদ্ধি কামনাৰে ঘৰ তথা পথাৰত বন্তি জ্বলাব প্ৰতিগৰাকী অসমীয়াই। ৰাজ্যজুৰি কাতি বিহু পালনৰ ব্যাপক প্ৰস্তুতি। দুপৰৰ সংবাদৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু ব্ৰেকিং নিউজ এই মুহূৰ্তৰ। ভৰলুত উদ্ধাৰ হৈছে গীতাশ্ৰীৰ আনটো মোবাইল ফোন। আৰক্ষী উদ্ধাৰ অভিযানত নামিছিল। তাৰ পিছতে ভগ্নীক লৈ নেহাক লৈ গীতাশ্ৰী ভগ্নী নেহাক লৈ তালাচী অভিযান চলাইছিল। উদ্ধাৰ অভিযান চলাইছিল মোবাইল ফোনটো। জোৰদৰ মানিক নগৰৰ ভৰলু নৈত পেলাইছিল মোবাইল ফোনটো। মঙলবাৰে ভৰলুত উদ্ধাৰ হৈছিল অঞ্জন হত্যাক ব্যৱহৃত পিষ্টল। জোৰদাৰ গতিত অঞ্জন নাথৰ হত্যাৰ তদন্ত। গ্ৰেপ্তাৰৰ এদিন পূৰ্বে মোবাইলটো পেলাই গৈছিল নেহাই। গীতাশ্ৰীৰ নিৰ্দেশত নেহাই সন্ধিয়া 6:30 বজাত মোবাইল ফোনটো পেলাই দিছিল। নেহাই কেইটামান কথা কৈছে যে সৌৰভৰ সৈতে বন্ধুত্বৰ সম্পৰ্কহে থকা বুলি পৰিয়ালৰ লোকে জানে। কিন্তু এইখিনি কথা কোৱাৰ পূৰ্বে আমি এক্সক্লুচিভ ভিজুৱেলছ দেখুৱাইছো। এয়া যি ভৰলুত পেলাই দিয়া এই মোবাইল ফোনটো ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। এই মোবাইল ফোনটো গীতাশ্ৰীৰ মোবাইল ফোন। গীতাশ্ৰীয়ে যিহেতু দুটা মোবাইল ফোন ব্যৱহাৰ কৰিছিল, এটাত সৌৰভৰ সৈতে কথা পাতিছিল আৰু আনটোত অঞ্জনৰ সৈতে কথা পাতিছিল, যিদিনাখনে হত্যাকাণ্ড সংঘটিত হৈছিল। অৰ্থাৎ অঞ্জন আহি থকাৰ সকলোখিনি খবৰ এটা মোবাইলেৰে সৌৰভক দি আছিল। তাৰ পিছতে এটা মোবাইল ভগ্নী নেহাই গ্ৰেপ্তাৰৰ আগদিনাখন এনেকৈ জোৰদৰ ভৰলুত পেলাই দিছিল। আৰু এয়া তাত যিহেতু ৰিক্ৰিয়েশ্যন কৰা হৈছে কেনেধৰণে পেলাইছিল সেয়া তাই দেখুৱাইছে, নেহাই দেখুৱাইছে। আৰু দেখুৱাই কেনেধৰণে পেলাইছিল সেই মৰ্মে ইয়াত বিচাৰি পোৱা গৈছে। এয়া মোবাইলটো তাত বিচাৰি পোৱা গৈছে। নেহাই তাৰ পৰা কেনেকৈ দলিয়াইছিল সেই যি চিন ৰিক্ৰিয়েট কৰা হৈছিল, মোবাইল ফোনটো দলিওৱাৰ সেই চিনটো ৰিক্ৰিয়েট কৰাৰ পিছতে এই মোবাইল ফোনটো উদ্ধাৰ হ'ল। এক্সক্লুচিভ ভিজুৱেলছ দেখুৱাইছো। মোবাইল ফোনটো উদ্ধাৰ হৈছে, যিটো মোবাইল ফোন গীতাশ্ৰী সিনহাৰ। আৰু গীতাশ্ৰী সিনহাই দুটা মোবাইল ফোন লৈছিল। এটা মোবাইল ফোনত অঞ্জনৰ সৈতে কথা পাতি আছিল আৰু আনটোত ঠিক তেনেধৰণে ডাইৰেকশ্যন দি আছিল সৌৰভক যে ক'ত আহি পাইছে অঞ্জন নাথ। অঞ্জন নাথ এলকহলিক আছিল। গীতাশ্ৰীয়ে সেই হত্যাকাণ্ডৰ পাছদিনাখনে কৈছিল। গীতাশ্ৰীয়ে কৈছিল যে অঞ্জনৰ কোনো বন্ধুৱে অঞ্জনক হয়তো হত্যা কৰিছে। এনেধৰণৰ কিছু কথা গীতাশ্ৰীয়ে কৈছিল। যিয়ে নহওক এই কথাবোৰ আমি আকৌ কম, কিন্তু ভগ্নী নেহাই কিছু কথা কৈছে, আমি সেয়া আগবঢ়াই লওঁ। এইটো কি নম্বৰ ফোন, মানে কিবা এটা ফোন ইউজ কৰে নেকি? দুটা আছিলে। এইটো ছেকেণ্ডটো আপুনি ইয়াতে পেলোৱাটো হয়। কিমান সময় পেলাইছিলে? 6:30 মান হৈছে। 6:30 অকলে আহিছিলে আপুনি? সৌৰভৰ সৈতে কথা পতা আপোনালোকে গম পায়? সদায় পাতি থাকে? কিমান দিনৰ পৰা এইটোতো আমিও গম নাপাওঁ। আমিও তাৰ লগত ৰিচেণ্টলি চিনাকি হৈছিলোঁ। ৰিলেশ্যন বুলি নহয়, ফ্ৰেণ্ডশ্বিপত আছিলে। ৰিলেশ্যনত থকা আমি গম নাপাওঁ। সি তাইক ভাল পায় এইটো জানো আমি। এনে সকলো কথা গম পাইছিলে বুলি কৈছে? নাই কৰা। এনে কৈছে নেকি? আপুনি গম পাইছে বুলি কৈছিলে? মই গম নাপাওঁ। মই এইবোৰত নাইয়ে। না মোৰ মা দেউতা আছে না মই আছো এইবোৰত। আপোনাক মোবাইলটো পেলাব কৈছিল নে আপুনি নিজে পেলাই দিলে? পেলাব দিছিলে, সেইকাৰণে পেলাইছে। আৰু মোবাইলটোত আমি তাৰ লগত তাই মানে কথা পতা আছিলে মোবাইলটোত। আৰু তাৰ ওপৰত আমাৰ ডাউট আছিলে অলৰেডি। কোনে পেলাব দিছিলে মোবাইলটো? সেইদিনাখনে মোবাইলটো পেলাইছে যিদিনাখন মাৰ্ডাৰটো হৈছিলে? নাই, সেইদিনা আমি চবে ঘৰত আছো। মানে 13 তাৰিখে পেলাইছিলে? যোনদিনা আমাক এৰেষ্ট কৰিছে সিদিনাখন মই বাহিৰত আহিছিলো, তেতিয়া পেলাইছিলো। যোনদিনা এৰেষ্ট কৰিছে সিদিনাই।
ভগ্নী নেহাৰ ভাষ্য আছিল এয়া যিদিনাখন গ্ৰেপ্তাৰ কৰা হৈছে সেইদিনাখনে 6:30 বজাত মোবাইল ফোনটো পেলাই দিছিল তেওঁলোকে একো নাজানে তেওঁৰ মা দেউতাও একো নাজানে কিন্তু গীতাশ্ৰীৰ সৈতে যে সম্পৰ্ক আছিল সেই কথাও তেওঁলোকে নাজানে কিন্তু গীতাশ্ৰীক সৌৰভে একপক্ষভাৱে ভাল পাইছিল সেই কথা ভগ্নী নেহাই কৈছে কিন্তু কথাবোৰ যিমান যেনে ধৰণে নহওক লাগিলে এই কথাবোৰ যিমান সত্য অসত্য কিন্তু প্ৰথম কথাটোৱে হৈছে যে আৰক্ষী অনুসন্ধান চলাই আছে ক্ষিপ্ৰ গতিত চলিছে আৰু পিস্তল উদ্ধাৰ হৈছে এবাৰ মোবাইল ফোনটো উদ্ধাৰ হৈছে গোটেইখিনি কথা স্পষ্ট জল পটপট হৈ আছে জল পটপট হৈ থকা এই গোটেই কথাখিনি এটা কথা অন্তত বুজিব পাৰি যে গীতাশ্ৰী সিনহাৰ অন্য সম্পৰ্ক আছিল আৰু এই অঞ্জন নাথৰ সৈতে থকা সেই সম্পৰ্কটো বা অঞ্জন নাথক আঁতৰাবৰ বাবে বাটৰ কাইট হিচাপে লৈ আঁতৰাবৰ বাবে পৰিকল্পনা ৰচিছিল সৌৰভ গোয়েংকাৰ সৈতে হীৰক জ্যোতি মালাকাৰ পোনপটীয়াকৈ আমাৰ সৈতে সংযুক্ত হৈ আছে হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ অৱশেষত এই মোবাইল ফোনটো উদ্ধাৰ কৰা হ'ল মোবাইল ফোন আছিল বা যিটো মোবাইল ফোন ব্যৱহাৰ কৰা আছিল গীতাশ্ৰীয়ে ব্যৱহাৰ কৰা আছিল দ্বিতীয়টো মোবাইল ফোন সেই মোবাইল ফোনটো জব্দ কৰা আছে আৰু মোৰ পিছফালে থকা যি ভৰলু নদী আছে ভৰলু যি বাহিনী নৈ আছে সেই বাহিনী নদীত এই স্থানতে আচলতে সেই মোবাইল ফোনটো কিছুমান পূৰ্বে যিটো উদ্ধাৰ কৰা হয় আৰু গীতাশ্ৰী ভগ্নী নেহাই প্ৰকাশ কৰা অনুসৰি তেওঁ সেই ফোনটো গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে অৰ্থাৎ গ্ৰেপ্তাৰ হোৱাৰ এটা দিন পূৰ্বে এই স্থানত 6:30 বজাত আহিছিল আৰু 6:30 বজাত এই স্থানতেই দলিয়াই দিছিল বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু লগতে তেওঁ কৈছে যে এই যি হত্যাকাণ্ডৰ লগত যিহেতু পূৰ্বৰ কোৱা আছে যে তেওঁলোকৰ পিতৃ মাতৃ জড়িত ভগ্নী জড়িত কিন্তু এই হত্যাকাণ্ডৰ লগত কোনো ব্যক্তি বা তেওঁলোকৰ ঘৰৰ কোনো লোক জড়িত হোৱা নাই বুলি কৈছে আৰু কেৱল এই হত্যাকাণ্ডৰ ব্লুপ্ৰিণ্ট সৌৰভ গোয়েংকাৰ ৰচনা কৰিছে বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু আচলতে চাব যায় যে এই যি এই ঘটনাটিৰ তদন্ত ক্ষিপ্ৰগতিত আগবাঢ়িছে লগতে এভিডেন্স বা যিবোৰ এভিডেন্স আছিলে বা যিবোৰ সাক্ষ্যৰ বাবে যিবোৰ প্ৰয়োজন হৈছিলে সেই সকলোবোৰ লাভ কৰিছে বিশেষকৈ কালি যিটো পিষ্টল লাভ কৰিবলৈ সক্ষম হৈছিল মাজাৰ ৰোডত আৰু আজি যিহেতু যি মানিক নগৰ বাহিনী নৈ আছে সেই বাহিনী নৈত ইতিমধ্যে মোবাইলটো জব্দ কৰিছিল এই মোবাইল ফোনটো আচলতে গীতাশ্ৰীয়ে ব্যৱহাৰ কৰিছিল দ্বিতীয়টো মোবাইল ফোন হিচাপে আৰু প্ৰথমটো মোবাইল ফোনত যিহেতু অঞ্জন নাথৰ লগত কথা পাতিছিল আৰু সেইদিনা যিদিনাখন হত্যাকাণ্ড সংঘটিত হৈছিল সেই হত্যাকাণ্ডৰ দিনাখন সৌৰভ গোয়েংকাৰ লগত দ্বিতীয়টো মোবাইল ফোনত আছিল আৰু দ্বিতীয়টো মোবাইল ফোন ভগ্নীয়ে যিহেতু গীতাশ্ৰী নিৰ্দেশ মৰ্মে এই স্থানলৈ আহিছিল আৰু এই স্থানলৈ আহি সেই ফোনটো দলিয়াই থৈ গৈছিল আচলতে সেই ফোনত আচলতে কিবা নহয় কিবা যে এভিডেন্স বা কিবা প্ৰমাণ আছে সেয়া আচলতে নুই কৰিব নোৱাৰি তাৰ বাবে হয়তো গীতাশ্ৰীয়ে নিৰ্দেশ দিছিল যে ভগ্নীক এই স্থানত পেলাই থবলৈ কিন্তু আৰক্ষীয়ে সকলোবোৰ পুংখানুপুংখৰে চাব যিটো মোবাইল ফোনটো জব্দ কৰিছে তেওঁলোকৰ মূল টাৰ্গেট আছিল যে 6 দিনৰ আৰক্ষীয়ে জিম্মাত লোৱা হ'ব তাৰপিছতেই প্ৰথমতে গানটো অৰ্থাৎ যিটো ব্যৱহাৰ কৰিছিলে যিটো হত্যাকাণ্ডৰ সময়ত যিটো পিষ্টল ব্যৱহাৰ কৰিছিলে সেই পিষ্টলটো উদ্ধাৰ কৰা দ্বিতীয়টো তেওঁলোকে চাইছিল যে কেনেদৰে মোবাইলটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় সেই মোবাইলটো ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু সেই মোবাইলটো চিম কাৰ্ডটো আছেনে নাই এই মুহূৰ্তলৈকে কিন্তু জানিব পৰা হোৱা নাই কাৰণ কিছুমান পিছতে হয়তো আৰক্ষীয়ে চাব আৰু চোৱাৰ পিছতে জানিব পৰা যাবতে সেই মোবাইল ফোনটোত অপৰাধী যিমানে চতুৰ নহওক কিয় আৰক্ষীয়ে যেনেধৰণে নহওক আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হয় গোটেই ঘটনাটোৰ আচলতে ক্লু বিচৰা হৈছিলে আৰু ক্লুৰ বিচৰাৰ ক্ষেত্ৰত হীৰক প্ৰথমতে আৰক্ষীৰ সন্দেহ আছিল গীতাশ্ৰী সিনহাৰ ওপৰত গীতাশ্ৰী সিনহা পূৰ্বতেও দুবাৰকৈ তেওঁ বিবাহপাশত আবদ্ধ হৈছিল দ্বিতীয়বাৰ তেওঁৰ বিবাহ ভঙাৰ পিছত তেওঁ মানসিকভাৱে ভাঙি পৰিছিল অঞ্জন নাথ তেওঁৰ বাল্যকালৰ বন্ধু আছিল অঞ্জন নাথৰ সৈতে তেওঁ সম্পৰ্ক গাঢ় হৈ পৰিছিল পৰিয়াল দুয়োটাই মনা নাছিল আৰু তাৰপিছতে তেওঁলোকৰ জীৱনলৈ আহিল সৌৰভ গোয়েংকা আৰু অঞ্জন যিহেতু এগৰাকী এলকহলিক আছিল বুলি কোৱা হৈছে তেওঁ ড্ৰাগছো সেৱন কৰিছিল আৰু তাৰে সুযোগ বুজি এনেধৰণে এই হত্যাকাণ্ডটো পৰিকল্পনা কৰা হৈছিল যাতে সেয়া প্ৰুভ কৰাব পাৰে যে ড্ৰাগছ সৰবৰাহকাৰীয়ে তেওঁক হত্যা কৰিলে বুলি এয়াই আছিলে হয়তো তেওঁলোকৰ প্লেনিং হীৰক নিশ্চয়কৈ সেয়া আছিল তেওঁলোকৰ পৰিকল্পনা যিহেতু তেওঁলোকৰ পিতৃ মাতৃ অৰ্থাৎ গীতাশ্ৰী পিতৃ মাতৃৰ পৰিকল্পনা আছিল যে কেনেদৰে আচলতে এই সৌৰভ গোয়েংকাৰ লগত তেওঁলোকে মিলাব পাৰে আৰু কিন্তু অঞ্জন নাথৰ সৈতে বিবাহ বিচ্ছেদ কৰিব পাৰে বা বিচ্ছেদ কৰিব পাৰে এনেধৰণৰ তেওঁলোকে প্লেনিং কৰিছিল আৰু তাৰে পিছতে এক ৰূপ ধাৰণ কৰিছিল আৰু সৌৰভ গোয়েংকাই এটা কথা নিজে প্ৰকাশ কৰিছে যে মাতৃ নিৰ্দেশ মৰ্মে তেওঁক যিহেতু অঁতোৱাৰ বাবে সকলো ধৰণৰ পৰিকল্পনা কৰা হৈছিল আৰু এই মুহূৰ্তত দেখিছে যে বশিষ্ঠ আৰক্ষী থানা সকলোবোৰ যি মোবাইলটো লাভ কৰাৰ পিছত যিবোৰ আচলতে প্ৰাথমিক কাম কাজ সম্পূৰ্ণ কৰিছে আৰু আজি যিহেতু নেহা সিনহাক লগত লৈ মোৰ পিছ দেখিব এই গাড়ীখনত যি নেহা সিনহা আছে নেহা সিনহাক লগত লৈ অভিযান চলিছিল ভৰলু নৈলৈ অনা আছিল আৰু নেহাই দেখুৱাই দিছিল যে আচলতে মোবাইলটো কোন স্থানত তেওঁ পেলাই থৈ গৈছিল আৰু সেই অনুসৰিয়ে আৰক্ষীয়ে অনুসন্ধান কৰিছিল বা আৰক্ষীয়ে যিহেতু অনুসন্ধানত নামি পৰিছিল মোবাইলটো বিচৰা কামত নামি পৰিছিল লগতে SDRF বাহিনীও এই ক্ষেত্ৰত সহযোগিতা লাভ কৰিছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে কালি যিটো বন্দুক উদ্ধাৰ কৰাৰ সময়ত বা যিটো পিষ্টল উদ্ধাৰ কৰাৰ
সময়ত যিজন ব্যক্তিয়ে পিষ্টলটো উদ্ধাৰ কৰিছিল আজি সেইজন ব্যক্তিয়ে আচলতে মোবাইলটো জব্দ কৰিবলৈ সক্ষম হয় প্ৰায় 10 পৰা 15 মিনিট ধৰি সময় ধৰি যিহেতু তেওঁলোকে অভিযান চলিছিল এই ভৰলু নৈত আৰু অভিযান চলাৰ পিছতে এই মোবাইলটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় এই ব্যক্তিজন আছে মই তেওঁৰ সৈতে কথা পাতিম কালি আপোনাৰ পিষ্টল জব্দ কৰিবলৈ সক্ষম হ'ল আজি মোবাইল জব্দ কৰিবলৈ সক্ষম হৈছে কিমান সময় প্ৰয়োজন হৈছিল আজি 20 মিনিট টাইম লাগিছে বেছি টাইম নালাগে যোৱাকালি টাইম লাগিছে আৰু যোৱাকালি বোকাও আছিল কষ্ট আছিল আজি কষ্ট বেছি নাই মানে অলপ পানীটো অলপ বেয়া পানী চেণ্ট কৰে আপুনি পুলিচৰ লগতে কাম কৰে নেকি এনেকৈ কিবা বিচৰা কিমান দিনৰ পৰা কৰি আছে আজি 4 মাহ মান হ'ল 4 মাহ মান মই এনেকৈ বিচাৰ মানে ছাৰহঁতে থানাত যি কাম লাগে সেই কামেই কৰি যায় চাফা চুফা কৰি ল'ব লাগে দুটাকৈ সফলতা লাভ কৰিছে আপুনি অনুভৱ কি কেনেকুৱা কি ক'ব বিচাৰিব এই ক্ষেত্ৰত লাগিছে আৰু ছাৰহঁতৰো ভাল লাগিছে ছাৰৰ মামা আছে মামাই কৈ দিছে ভাল লাগে ভাগিনে পাবই সেইটো কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ জনাইছোঁ আৰু লগতে সেইগৰাকী ব্যক্তি যি ইমান কষ্টৰে যিয়ে নহওক যিকেইটা প্ৰুফ আছিলে সেই প্ৰুফকেইটা তেওঁ গোটাবলৈ সক্ষম হৈছে তেওঁ মোবাইল ফোনটো তাৰ পৰা উদ্ধাৰ কৰিছে আৰু সমান্তৰালভাৱে তেওঁ পিষ্টলটো ইতিমধ্যে উদ্ধাৰ কৰিছে আৰক্ষীৰ হাতত আছে আৰক্ষীয়ে পুংখানুপুংখভাৱে চাইছে ধন্যবাদ জনাইছোঁ হিৰক এক্সক্লুচিভ ভিজুৱেলছ দেখুৱাইছোঁ এয়া মোবাইল ফোনটো আৰক্ষীৰ হাতত এতিয়া ইয়াৰ ভিতৰত চিম আছে নাই সেয়া পাছত জানিব পৰা যাব যিয়ে নহওক আৰক্ষীয়ে তন্নকৈ যিহেতু সকলোখিনি চলাই আছে পৰীক্ষা চলাই আছে কম সময়ৰ ভিতৰত গোটেইখিনি কথা পোহৰলৈ আহিব কাৰণ এতিয়া আৰক্ষীক লাগে প্ৰমাণ বাকি গোটেই কথাখিনি হৈ গৈছে গোটেই পৰিকল্পনা আৰক্ষীৰ হাতত আছে ইতিমধ্যে জনাইছে আৰক্ষীয়ে যে কি পৰিকল্পনাৰে কোনে হত্যাকাণ্ড সংঘটিত কৰিছিল কেনেকৈ হত্যাকাণ্ড সংঘটিত হৈছিল কাৰ প্ৰৰোচনাত বা কোনে প্লেনিং কৰিছিল এই গোটেই কথাবোৰ ইতিমধ্যে পোহৰলৈ আহিল এতিয়া কথা হৈছে চাৰ্জশ্বিট তৈয়াৰ কৰিবৰ বাবে যেনেধৰণে প্ৰমাণৰ প্ৰয়োজন সেই প্ৰমাণ গোটোৱাত এতিয়া আৰক্ষী ব্যস্ত তাৰে দুটাকৈ প্ৰমাণ ইতিমধ্যে আৰক্ষীৰ হাতত ভয়ংকৰ দৃশ্য এয়া হৈছে ইজৰাইল হামাছৰ যুদ্ধৰ পৰিৱেশ এই শাৰীকৈ এনেধৰণে মৃতদেহ পেলাই থোৱা হৈছে আৰু এই ভয়ংকৰ যুদ্ধৰ মাজত গাজাত চিকিৎসালয়ত বোমা বৰ্ষণ হৈছে চিকিৎসালয়ত ভয়ংকৰ বোমা বিস্ফোৰণত 500ৰো অধিক লোকৰ মৃত্যু হৈছে ইতিমধ্যে আমি এই সন্দৰ্ভত জনাই গৈছোঁ যে আল আহলি আৰব বেপ্টিষ্ট হাস্পাতালত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হয় আৰু এই বিস্ফোৰণৰ পিছতে হাহাকাৰ লাগে সমগ্ৰ পৰিস্থিতি গাজাত এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় 500কৈ তাত যিহেতু আঘাতপ্ৰাপ্ত লোক আছিল তেওঁলোকৰ চিকিৎসা প্ৰদান কৰি থকা হৈছিল হয়তো অন্য ৰোগত আক্ৰান্ত লোকো আছিল কিন্তু 500 লোকৰ মৃত্যু হৈছে সমগ্ৰ বিশ্ব জোকাৰি যোৱা এই ঘটনাই হৃদয় বিদাৰক বোমা বিস্ফোৰণৰ ঘটনাই কঁপাই তুলিছে সকলোকে বিস্ফোৰণৰ পিছতে ইজৰাইল আৰু হামাছৰ মাজত আৰম্ভ হৈছে বোকা ছটিওৱাৰ খেল হামাছৰ অভিযোগ ইজৰাইলৰ বোমা বৰ্ষণত গাজাৰ হাস্পাতালত হৈছে বিস্ফোৰণ গাজাৰ স্বাস্থ্য মন্ত্ৰীয়ে জনোৱা মতে কমেও 500 লোক নিহত হৈছে আৰু আহত হৈছে বহু সংখ্যক আনহাতে ইজৰাইলে গাজাৰ এই অভিযোগ নস্যাৎ কৰাৰ লগতে অভিযোগ কৰিছে যে গাজাৰ পৰা ইজৰাইললৈ লক্ষ্য কৰি হামাছে ৰকেট নিক্ষেপ কৰিছে আৰু সেই ৰকেট হে হাস্পাতালখনত পৰিছে ইৰাণ সিৰিয়া সৌদি আৰব ইউনাইটেড আৰব এমিৰেটছ পেলেষ্টাইন ইজিপ্ত জৰ্ডান তুৰ্কী আদি দেশে হাস্পাতালত বোমা বিস্ফোৰণৰ বাবে ইজৰাইলৰ বায়ু সেনাক দোষাৰোপ কৰিছে ইফালে ইজৰাইলক তাৎক্ষণিকভাৱে যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছে ৰাষ্ট্ৰসংঘই আৰু ঘটনাস্থলীৰ পৰা অৰ্থাৎ এই যুদ্ধক্ষেত্ৰৰ পৰা আমাৰ সাংবাদিক নেটৱৰ্ক 8 সাংবাদিক অভিষেক ঝাৰে ৰিপৰ্ট আগবঢ়ালে We are now in Kibbutz Be'eri and the trail of destruction that started on 7th of October. You could see behind me these burnt houses and shops. The entire settlement was under the attack of Hamas terrorists, and for hours there was no security personnel who could kind of take control of the situation, and the entire stretch was pretty much under the rampage, under the mayhem of Hamas terrorists, and several dozens of people were killed. There were some really executed, shops burnt, vehicles burnt, and the kind of atrocities that these Hamas terrorists had inflicted upon the people of this small settlement was unimaginable, and people are still trying to grapple up with the kind of atrocities, with the kind of disgusting crime of humanity they had to face on the day of 7th of October. I'm joined by IDF spokesperson. Sir, name? Lieutenant Colonel Amnon Scheffler. Okay. So, Mr. Scheffler, I know we have seen from our eyes it has been very
tragically described situation. If you could just give us some detail how it unfolded, what all was the number of casualties that the Israeli side had to suffer. On October 7th morning, Hamas launched this most horrific attack. They had one goal in mind, which is to kill and abduct as many people as they could. And you can see here from these houses that they entered, tied mothers and children and fathers and elderly, their hands behind their back, and killed them, burned their houses with them inside, and kidnapped to the Gaza Strip. Sadly, we have over 1,300 Israelis that have been murdered. We have over 4,000 that are still being treated, some in critical condition, and we have 199 civilians and soldiers that are now being held in Gaza as hostages by this horrific organization. How many people, we are in the kibbutz Be'eri, this is a small settlement, how many people died here and how many neutralized, the terrorists, how many terrorists were neutralized here? Over 10% of this community was murdered. That is more than 100 people that have been murdered here. The number of terrorists that you encountered or engaged or just was able to kill or? We encountered hundreds of terrorists. We have killed over 1,000 terrorists here inside Israel and many more that are on the border. And we will continue to fight and stop this terrorist organization. That is what we are now building our army to. We have drafted over 350 reservists that are joining the regular military, that are ready to act in any way that the political echelon will guide us to do. Okay. Lieutenant Colonel, several of the people or the leaders around the world are also criticizing Israel for the, inflicting civilian casualties on the Gaza side as part of its counteroffensive. There are countries like, especially China, has said that the counteroffensive. The Chinese foreign minister has said that this counteroffensive looks like a collective punishment for the Palestinian people. How would you describe it? We stand proudly by our morals and our values of sanctity of life being the most important thing. And we act according to that in ways that can almost not be seen around the world, trying to minimize any kind of civilian damage and harm. And that is why we have guided the people of Gaza to go down south of the Wadi of Gaza in order for them to be safe. Because Hamas deliberately puts them in harm's way. This is what Hamas wants. They want as many Palestinians to be killed because they sickly think that they gain from that. Now, on the second thing you asked, the world has stood proudly with Israel, understanding these horrific behaviors and standing against them. And we're proud to see the friends that share our values stand together with us. আৰু এয়া আছিল আমাৰ নেটৱৰ্কৰ সাংবাদিক অভিষেক যাৰ এক প্ৰতিবেদন গাজাৰ হাস্পতালত বোমা বিস্ফোৰণত 500ৰো অধিক লোক নিহত হোৱাৰ পিছতে এতিয়া বিশ্বৰ বিভিন্ন দেশত প্ৰতিবাদ আৰম্ভ হৈছে ইজৰাইলৰ চুবুৰীয়া ৰাষ্ট্ৰ জৰ্ডানৰ আম্মানত ইজৰাইলৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে জৰ্ডানৰ ইজৰাইলী দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে দূতাবাসলৈ শিলা বৰ্ষণ কৰি ইজৰাইলৰ পতাকা ফালি জ্বলাই দিছে লেবাননতো গাজাত হাস্পতালত আক্ৰমণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে লেবাননতো ইজৰাইলী দূতাবাসৰ সন্মুখত বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ইছলাম ধৰ্মাৱলম্বীসকলে ইপিনে কানাডাৰ মন্ট্ৰিলতো ইজৰাইলৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে ইৰাকৰ বাগদাদতো ইজৰাইলৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আনহাতে মৰক্কোত ইজৰাইলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে লণ্ডনত ইজৰাইলৰ দূতাবাসত আক্ৰমণৰ চেষ্টা চলাইছে পেলেষ্টাইনী সমৰ্থকে যিখিনি ভিজুৱেলছ আহিছে আমি দেখুৱাইছোঁ ইয়াত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে কাৰণ যি ধৰণে আসলে গাজাৰ যে হাস্পতালত হোৱা যে বিস্ফোৰণ সেই বিস্ফোৰণত 500ৰো অধিক লোকৰ মৃত্যু হোৱাৰ পিছতে এনেধৰণে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে জৰ্ডান লেবাননত ইজৰাইলী দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে এইফালে মৰক্কোত ইৰাকতো কানাডাতো উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে হাজাৰ হাজাৰ লোক ওলাই আহিছে লণ্ডনত ইজৰাইলৰ দূতাবাসৰ ওচৰতো এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰণ গাজাৰ হাস্পতালত বোমা বিস্ফোৰণত 500ৰো অধিক লোকৰ মৃত্যু হৈছে আঘাতপ্ৰাপ্ত হৈছে গুৰুতৰভাৱে আৰু বহুতো তাৰ মাজতে এতিয়া সেই ঘটনাৰ পিছতে এনেধৰণে ধিক্কাৰ গৰিহণা দি প্ৰতিবাদ সাব্যস্ত কৰিছে কানাডা ইৰাক মৰক্কো লণ্ডন সকলোতে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে হাজাৰৰো অধিক লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলৰ বিৰুদ্ধে
الحقيقة إسرائيل منذ تشكيلها إلى الآن منذ احتلال هذه المنطقة وهي تقوم على اختراق القانون الدولي الإنساني. اتفاقيات جنيف واضحة بهذا الشأن، عدم المساس في أي مراكز صحية أو أي مستشفيات، لكن ما يجري هو عبارة عن جرائم إنسانية لكن للأسف بغطاء أمريكي. Just now up of 1,000 casualties, all of them of civilians who were displaced from the north, and they have nowhere to go except to be in the garden and the yard of the hospital. Totally were killed. So I ask President Abbas to postpone or to cancel his meeting with Biden and to come back. And when Biden will enforce Israel to stop its aggression, he can meet with them. After that, there should not be any talk with the partner of the aggression. আৰু এনেধৰণে এতিয়া তীব্ৰতৰ হৈ পৰিছে ইজৰাইল আৰু হামাছৰ যুদ্ধ। গাজাত চিকিৎসালয়ত বোমা বিস্ফোৰণত 500ৰো অধিক লোকৰ মৃত্যু হৈছে। গাজাত নিহত সংখ্যা ৩,২০০লৈ বৃদ্ধি পাইছে। গাজাতে আহতৰ সংখ্যা ১১,০০০লৈ বৃদ্ধি হৈছে। ইজৰাইলৰ বায়ু সেনাৰ আক্ৰমণত হিজবুল্লাৰ এজন কমাণ্ডাৰ আৰু আন 5 সদস্যৰ মৃত্যু হৈছে। ইজৰাইলৰ উত্তৰ সীমান্তৰ লেবাননত আক্ৰমণ। ইজৰাইল ডিফেন্স ফ'ৰ্চৰ ইজৰাইললৈ ৰাওনা আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। গাজাৰ হাস্পাতালত হামাছে আক্ৰমণ কৰা বুলি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানয়াহুৰ মন্তব্য। আৰু এই সপ্তাহতে ইজৰাইল ভ্ৰমণ কৰাৰ সম্ভাৱনা ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ। গাজা চিকিৎসালয়ত বিস্ফোৰণৰ পিছতে এতিয়া কেইবাটা আপডেট আমি দিবলৈ ওলাইছোঁ। গাজাত নিহতৰ সংখ্যা এতিয়া ৩২লৈ বৃদ্ধি পাইছে। ঠিক তেনেধৰণে যুদ্ধৰ সবিশেষ আমি লৈ আনিছোঁ। 10টাকৈ আমি যদি আপডেট দিওঁ তেতিয়াহ'লে গাজাত আহতৰ সংখ্যা 11,০০০লৈ বৃদ্ধি পাইছে। কাৰণ গাজাৰ এখন হাস্পাতালত যিহেতু বিস্ফোৰণ ঘটিছে, গতিকে সেই বিস্ফোৰণত 500ৰো অধিক লোকৰ মৃত্যু হৈছে। হিজবুল্লাৰ এজন কমাণ্ডাৰ, আন 5 সদস্যৰ মৃত্যু হৈছে। ইজৰাইল যুদ্ধৰ সবিশেষ এয়া। লেবাননত আক্ৰমণ ইজৰাইল ডিফেন্স ফ'ৰ্চৰ। ইজৰাইললৈ ৰাওনা হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। গাজাৰ হাস্পাতালত হামাছে আক্ৰমণ কৰিছে। বেঞ্জামিন নেতানয়াহুৰ ভাষ্য এয়া যে গাজাৰ হাস্পাতালত প্ৰকৃততে হামাছেহে আক্ৰমণ কৰিছে আৰু দোষাৰোপ কৰিছে ইজৰাইলক। এয়া হৈছে নেতানয়াহুৰ তেওঁৰ ভাষ্য এয়া। আনহাতে এই সপ্তাহতে ইজৰাইললৈ যাব ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীগৰাকী। তাৎক্ষণিকভাৱে যুদ্ধ বন্ধ কৰিবলৈ ইজৰাইলক আহ্বান জনোৱা হৈছে। এইখিনি আমি পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ আৰু লগতে এই কথাও আমি উল্লেখ কৰিছোঁ যে তাৎক্ষণিকভাৱে বন্ধ কৰিবৰ বাবে কোৱা হৈছে। ঋষি সুনাকো ৰাওনা হ'ব এইকেইদিনৰ ভিতৰতে আৰু ইজৰাইলক তাৎক্ষণিকভাৱে যুদ্ধ বন্ধ কৰিবলৈ ৰাষ্ট্ৰসংঘই আহ্বান জনাইছে। ইজৰাইল হামাছৰ যুদ্ধৰ 12 দিন যুদ্ধ বিধ্বস্ত গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। ৰাষ্ট্ৰসংঘই প্ৰেৰণ কৰিছে সাহায্য সামগ্ৰী। শতাধিক ট্ৰাকেৰে গাজা ষ্ট্ৰীপলৈ খাদ্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। খাদ্য পঠিওৱা হৈছে, ঔষধ আৰু অত্যাৱশ্যকীয় সামগ্ৰী প্ৰেৰণ কৰা হৈছে। ইজিপ্ত সীমান্তৰে গাজালৈ প্ৰেৰণ কৰা হৈছে সাহায্য সামগ্ৰী। ইজিপ্তৰ ৰাফা সীমান্ত পথেৰে গাজা ষ্ট্ৰীপত প্ৰৱেশ সাহায্য সামগ্ৰী কঢ়িওৱা বাহন সাহায্য পঠিওৱা হৈছে আৰু গাজালৈ সাহায্য পঠিওৱা হৈছে। বিশেষকৈ খাদ্য সামগ্ৰী অভাৱ ঘটিছে, তাত কোৱাই হৈছে যে পানীৰ অভাৱ ঘটিছে। গতিকে অভাৱসমূহ দূৰ কৰিবৰ বাবে এটা চেষ্টাও চলোৱা হৈছে। ইফালে গাজাৰ চিকিৎসালয়ত বোমা বিস্ফোৰণৰ পিছতে খঙত অগ্নিশৰ্মা হৈ পৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। বোমা বিস্ফোৰণৰ পিছতে ক্ষোভত ফাটি পৰি তেওঁ টুইট কৰিছে আৰু টুইটটোত উল্লেখ কৰিছে যে তেওঁৰ খং উঠিছে, তেওঁ ক্ষোভত ফাটি পৰিছে। উল্লেখযোগ্য যে ইজৰাইল ভ্ৰমণলৈ ৰাষ্ট্ৰপতি বাইডেন ইতিমধ্যে ৰাওনা হৈছে। ভ্ৰমণৰ আগমুহূৰ্তত গাজাৰ চিকিৎসালয়ত বিস্ফোৰণে বিব্ৰত কৰি তুলিছে ৰাষ্ট্ৰপতিগৰাকীক। যুদ্ধত যাতে সাধাৰণ নাগৰিকৰ মৃত্যু নহয় তাৰ বাবে ইজৰাইলক সকীয়াই দিছিল। পূৰ্বতে হামাছৰ বিৰুদ্ধে ইজৰাইলক সমৰ্থন প্ৰকাশ কৰিবলৈ ইজৰাইলত উপস্থিত হোৱাৰ আগমুহূৰ্তত এই বিস্ফোৰণে বাইডেনৰ ভ্ৰমণসূচীত কিছু প্ৰভাৱ পেলাব। চিকিৎসালয়ত বিস্ফোৰণৰ পিছতে বাইডেনৰ জৰ্ডান ভ্ৰমণসূচীও ইতিমধ্যে বাতিল হৈছে। জৰ্ডানৰ ৰজা দ্বিতীয় আব্দুল্লাহ আৰু পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি মেহমুদ আব্বাছৰ সৈতে বৈঠকো বাতিল হোৱাৰ সম্ভাৱনা আছে। বিস্ফোৰণৰ পিছতে জৰ্ডানৰ ৰজা আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰি পৰিস্থিতিৰ বুজ লৈছে। I want to give you an announcement of the event that occurred in the hospital in Gaza.
I can confirm that an analysis of the IDF operational systems indicates that a barrage of rockets was fired by terrorists in Gaza, passing in close proximity to the Al-Hali al-Ma'adi hospital in Gaza at the time it was hit. Intelligence from few sources that we have in our hands indicates that the Islamic Jihad is responsible for the failed rocket launch which hit the hospital in Gaza. I repeat, this is the responsibility of Islamic Jihad that killed innocents in the hospital in Gaza. The Israeli Prime Minister today said, and I quote, the intelligence from multiple sources said that it's the Islamic Jihad is responsible for the failed rocket launch. Your response? He is a liar. His spokesperson and digital spokesperson tweeted that Israel did the hit, thinking that there is around this hospital a base for Hamas, and then he deleted that tweet. We have a copy of that tweet, and Talal can share with you that tweet. Now they change the story to try to blame the Palestinians. It is a lie, and the Israeli spokesperson of the army, about a week ago, made a statement in which he said, evacuate the hospitals are target, and in fact they hit one hospital a week ago. So their intentions is evacuate or hospitals will be hit, and they are responsible for that crime, and they cannot fabricate stories to deal with it. ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল